হেল্ল' এভৰিৱান, কি খবৰ তোমালোকৰ? এতিয়া আমি পঢ়িম নেক্সট কুৱেশ্যন নম্বৰ 33 নম্বৰ কুৱেশ্যনটো। 33 নম্বৰ কুৱেশ্যনত কি কৈছে? একৰ্ডিং টু দ্য কাইনেটিক থিয়ৰী অফ গেছ দ্য এবছলিউট জিৰ' টেম্পাৰেচাৰ এটেইন ৱেন। এবছলিউট জিৰ' টেম্পাৰেচাৰ কেতিয়া এটেইন কৰে? যেতিয়া তোমাৰ কাইনেটিক এনাৰ্জি অফ মলিকুলছটো জিৰ' হৈ যাব। কাইনেটিক থিয়ৰী অফ গেছৰ মতে এবছলিউট জিৰ' কেতিয়া হয়? এনেইতো তোমাৰ জিৰ' কেলভিনত এবছলিউট জিৰ' বুলি কয়, সেইটো টেম্পাৰেচাৰৰ হিচাপত, কিন্তু কাইনেটিক থিয়ৰী হিচাপত যেতিয়া কাইনেটিক এনাৰ্জি অফ মলিকুলটো জিৰ' হৈ যাব। তো অপশ্যন চিটো কাৰেক্ট। নেক্সট আছে ছুপাৰ হিটেড ভেপাৰ বিহেভছ। ছুপাৰ হিটেড ভেপাৰটো কেনেকৈ বিহেভ কৰে? ছুপাৰ হিটেড ভেপাৰটো গেছৰ নিচিনাকৈ বিহেভ কৰে, তো এপ্ৰক্সিমেটলি এজ গেছ। অপশ্যন ডিটো কাৰেক্ট। তাৰপিছত দ্য কেৰেক্টাৰিষ্টিক্স গেছ কনষ্টেণ্ট অফ এ গেছ ইজ ইকুৱেল টু, কেনেকৈ? কেৰেক্টাৰিষ্টিক্স গেছটো আৰ ইজ ইকুৱেল টু চি পি মাইনাছ চি ভি হয়, তো অপশ্যন চিটো কাৰেক্ট। তো কুৱেশ্যন নম্বৰ 36 to 35 হৈ গ'ল। 36টো চোৱা এতিয়া। এন ইঞ্জিন অপাৰেটছ বিটুইন এ টেম্পাৰেচাৰ, কি কি টেম্পাৰেচাৰ দিয়া আছে? এন ইঞ্জিন ৱৰ্কছ বিটুইন এ টেম্পাৰেচাৰ, এটা এনেকৈ আছে টেম্পাৰেচাৰ এণ্ড T2 এণ্ড আনাডাৰ ইঞ্জিন বিটুইন T2 এণ্ড, আচ্ছা এইটো তোমাৰ চিৰিজত আছে, এনেকৈ আছে বস্তুটো, বুজিলা? T1 টেম্পাৰেচাৰটো কিমান দিয়া আছে? 900 কেলভিন। এইটো T2, এইটো ইঞ্জিন মানে কি? আমি ৱৰ্ক ডান পাইছোঁ, ৰিভাৰ্চিবল ইঞ্জিন ধৰি লৈছোঁ। ৰিভাৰ্চিবল ইঞ্জিন মানে আমি ৱৰ্ক ডান পাইছোঁ, ইয়াতো ৱৰ্ক ডান পাইছোঁ, ৱৰ্ক ডান ৰিভাৰ্চিবল ইঞ্জিন। আৰু এইটো কিমান দিয়া আছে? এইটো দিয়া আছে T3। T3টো কিমান দিয়া আছে আমাৰ? 400 কেলভিন। 400 কেলভিন। তাৰপিছত কি কৈছে? টেক বোথ টু ডু ইকুৱেল ৱৰ্ক। এটা কথা মনত ৰাখিবা, ইয়াতে দুটা কণ্ডিশ্যন আছে। এটা হ'ল ইকুৱেল ৱৰ্ক। যদি ইকুৱেল ৱৰ্ক হয়, যোনটো ইণ্টাৰমিডিয়েট টেম্পাৰেচাৰ হয়, ইণ্টাৰমিডিয়েট টেম্পাৰেচাৰটো ভেলুটো হ'ল ইকুৱেল ৱৰ্কৰ ক্ষেত্ৰত দেই, ইকুৱেল ৱৰ্কৰ ক্ষেত্ৰত ইণ্টাৰমিডিয়েট টেম্পাৰেচাৰটো ভেলু হ'ল T1 প্লাছ T3 ডিভাইডেড বাই 2। কিন্তু ইকুৱেল ইফিচিয়েঞ্চি যদি হয়, এইটোৰ আৰু এইটোৰ ইফিচিয়েঞ্চিটো যদি ছেইম হয়, এতিয়া ইকুৱেল ৱৰ্ক মানে কি? W1 ইজ ইকুৱেল টু W2, W1 ইজ ইকুৱেল টু W2 যদি ইকুৱেল ৱৰ্ক হয়, তেতিয়াহ'লে আমাৰ ইণ্টাৰমিডিয়েট টেম্পাৰেচাৰটোৰ এইটো ইকুৱেশ্যন হ'ব। আৰু যদি কুৱেশ্যনত ইকুৱেল ইফিচিয়েঞ্চি বুলি দিলে হয়, তেতিয়াহ'লে ইণ্টাৰমিডিয়েট টেম্পাৰেচাৰটোৰ হ'ব T1 ইনটু T3, সেইটো হয় জিঅ'মেট্ৰিক মিনটো হয় ইকুৱেল ইফিচিয়েঞ্চি হ'লে। এতিয়া ইকুৱেল ৱৰ্ক বুলি কৈছে, তো এইটো হ'ব T1 মানে কিমান দিয়া আছে? 900 প্লাছ 400 ডিভাইডেড বাই 2। তো এইটো যদি কেলকুলেট কৰোঁ কিমান হ'ব? এইটো 1300 ডিভাইড বাই 2। তো 1300 ডিভাইড বাই 2 হ'লে কিমান হৈ যাব? 1300 নে হেৰিত কিবা ভুল কৰিলোঁ নেকি? T1 প্লাছ T2 ডিভাইড বাই 2, 900 ডিভাইড বাই 400 ডিভাইড বাই 2, তো অপশ্যনটো 650 হ'ব। 650 অপশ্যন এইটো কাৰেক্ট। নেক্সট কি কৈছে? কুৱেশ্যন নম্বৰ 37। 37টোত কি কৈছে? এ ইউনিফৰ্মলি ডিষ্ট্ৰিবিউটেড লোড অফ W, ইউনিফৰ্মলি ডিষ্ট্ৰিবিউটেড লোড বুলি কৈছে, এইটো ষ্ট্ৰেংথ অফ মেটেৰিয়েলৰ কুৱেশ্যন হয়। W কিলো নিউটন পাৰ মিটাৰ ইজ এক্টিং অভাৰ দ্য এণ্টায়াৰ লেংথ অফ 3 মিটাৰ কেণ্টিলিভাৰ বিম। এইটো 3 মিটাৰ কেণ্টিলিভাৰ বিম হয় দেই। তাৰপিছত ইফ দ্য শ্বিয়াৰ ফ'ৰ্চ এট দ্য মিড পইণ্ট অফ দ্য কেণ্টিলিভাৰ বিম, এই শ্বিয়াৰ ফ'ৰ্চটো দিয়া আছে মিড পইণ্টত, কিমান দিয়া আছে? 6 কিলো নিউটন। আমাৰ W টো কিমান সেইটো সুধিছে, এইটো কেনেকৈ ওলাবা? এইটো আমাৰ কেণ্টিলিভাৰ বিমটো এনেকৈ দিয়া আছে, কেণ্টিলিভাৰ বিমত UDL হয়তো এনেকৈ হয়, ইউনিফৰ্মলি ডিষ্ট্ৰিবিউটেড লোড। টোটেল লেংথটো আমাৰ কিমান দিয়া আছে? 3 মিটাৰ দিয়া আছে টোটেল লেংথটো, হয়নে? আৰু UDL কিমান দিয়া আছে? W কিলো নিউটন পাৰ মিটাৰ দিয়া আছে, কিলো নিউটন পাৰ মিটাৰ। তো টোটেলটো কিমান হ'ব? টোটেল পাৰ মিটাৰ যদি ইমান হয়, 3 মিটাৰত কিমান হ'ব? 3W হ'ব, 3W হ'ব, হয় নাই? আৰু আমাক কি দিছে? ইফ দ্য শ্বিয়াৰ ফ'ৰ্চ এটা মিড পইণ্ট অফ দ্য, মিড পইণ্টত যদি শ্বিয়াৰ ফ'ৰ্চটো কিমান দিয়া আছে? 6 কিলো নিউটন, দ্য ভেলু অফ W কিমান হ'ব? মিড পইণ্ট মানে কি হয়?
মিড পইণ্টত তোমালোকৰ 6 কিলো নিউটন দিয়া আছে হয় নাই মিড পইণ্টত যদি 6 হয় ডাব্লিউৰ ভেলুটো কিমান হ'ব এইটো সুধিছে তো মিড পইণ্টত শ্বেয়াৰ ফ'ৰ্চটো কেনেকৈ ওলাম মিড পইণ্টত শ্বেয়াৰ ফ'ৰ্চটো ওলাব হ'লে এইটোৰ অলপমান মই সলিউশ্যনটো পাহৰি গৈছোঁ এইটো অকণমান থিয়ৰিটো চাই পেলাই মই সলভ কৰিব লাগিব কেনেকৈ কৰে ইয়াতে মিড পইণ্ট মানে এই পইণ্টটোৰ কথা সুধিছেতো এই পইণ্টটোত আমাৰ 6 কিলো নিউটন শ্বেয়াৰ ফ'ৰ্চ আছে বুলি কৈছে এটা কাম কৰিব পাৰি এইটো চাব লাগিব এইটো চাই পেলাই সলভ কৰিব লাগিব অলপ মানে থিয়ৰিটো অলপ পঢ়ি চাই পেলাই সলভ কৰিব লাগিব বাকীকেইটা কুৱেশ্যন কৰি লওঁ তাৰপিছত দ্য হাৰ্ডেষ্ট টুল মেটেৰিয়েল ইজ কি হ'ব চবতকৈ হাৰ্ডেষ্ট টুল মেটেৰিয়েলটো ডায়মণ্ড হয় এইটো আমি জানো চবতকৈ হাৰ্ডেষ্ট হ'ল ডায়মণ্ড নেক্সট কুৱেশ্যন নম্বৰ 39টো চোৱা দ্য প্ৰচেছ অফ কাটিং ফ্লেট শ্বীট টু দ্য ডিজায়াৰ্ড চেম্পল ইজ নন এজ ফ্লেট শ্বীটটো কাট কৰা টু দ্য ডিজায়াৰ্ড চেম্পল এইটো কি বোলে ব্লেংকিং বুলি কয় দ্য প্ৰচেছ অফ কাটিং ফ্লেট শ্বীট টু এ ডিজায়াৰ্ড চেম্পল এইদিনা মই প্ৰথম কুৱেশ্যনটোত বুজাইছিলোঁ এইটো এটা ফ্লেট শ্বীট হয় তুমি যদি ইয়াতে হোল্ড কৰা তেতিয়াহ'লে এইটো আমাৰ হোল্ড কৰা তেতিয়াহ'লে আমাৰ যদি ৰিকুৱাৰ্ড মেটেৰিয়েলটো যদি আমাৰ এইটো হয় তেতিয়াহ'লে সেইটো কি বুলি ক'ব পাঞ্চিং বুলি ক'ব কিন্তু ৰিকুৱাৰ্ড মেটেৰিয়েলটো যে আমি হোল্ড কৰি ওলোৱা পৰ্চনটো যদি হয় যোনটো হোল্ড কৰি ওলালোঁ এই পৰ্চনটো যদি হয় তেতিয়া হ'ব এইটো ব্লেংকিং আমি দ্য প্ৰচেছ অফ কাটিং দ্য ফ্লেট শ্বীট আমি ফ্লেট শ্বীটটো কাটিছোঁ টু এ ডিজায়াৰ্ড চেম্পল তো এই ফ্লেট শ্বীটটো আমি কাটিছোঁ ক'লৈকে কাটিছোঁ এই ডিজায়াৰ্ড চেম্পললৈকে কাটিছোঁ মানে এই ঘূৰণীয়া বস্তুটোৰ কথা কৈছে যোনটো কাটি পেলাই ওলালোঁ তো সেইটো আমাৰ কি হৈ যাব ব্লেংকিং হৈ যাব ফৰ ছাকচেছফুল এক্সট্ৰুশ্যন দ্য মেটেৰিয়েল শুড বি ছাকচেছফুল এক্সট্ৰুশ্যনৰ কাৰণে মেটেৰিয়েলটো কি হ'ব লাগিব এইটোতো চবেই জানা তোমালোকে কি হ'ব লাগিব ডাক্তাৰ হ'ব লাগিব নেক্সট কুৱেশ্যন নম্বৰ 41টো চোৱা 41টোত কি কৈছে দ্য মেইন কনষ্টিটুৱেণ্ট অফ মল্ডিং চেণ্ড ইজ মল্ডিং চেণ্টৰ মেইন কনষ্টিটুৱেণ্টটো কি হয় চিলিকা হয় তাৰপিছত দ্য ডাইৰেকশ্যনেল চলিডিফিকেশ্যন ইন কাষ্টিং কেন বি ইম্প্ৰুভ বাই ইউজিং ডাইৰেকশ্যনেল চলিডিফিকেশ্যনটো আমি কেনেকৈ ইম্প্ৰুভ কৰিম আমি ইউজ কৰিম শিলছ এণ্ড পেডিং ইউজ কৰিম ইউজ কৰি পেলাই আমি কি কৰিম ডাইৰেকশ্যনেল চলিডিফিকেশ্যনটো আমি ইম্প্ৰুভ কৰিম দ্য টেম্পাৰেচাৰ ডেভেলপড ডিউৰিং দ্য থাৰ্মাইট ৱেল্ডিং প্ৰচেছ ইজ ইন দ্য অৰ্ডাৰ অফ টেম্পাৰেচাৰটো আমি কেনেকৈ ডেভেলপ কৰিম দ্য টেম্পাৰেচাৰ ডেভেলপ ডিউৰিং দ্য থাৰ্মাইট ৱেল্ডিং প্ৰচেছ ইজ ইন দ্য অৰ্ডাৰ অফ থাৰ্মাইট ৱেল্ডিং প্ৰচেছত আমাৰ টেম্পাৰেচাৰ কিমানমান থাকে ইমানমান থাকে দেই কুৱেশ্যন নম্বৰ 44টো চোৱা দ্য more than one cutting edge are in action যদি more than one cutting edge are in action in a cutting surface system known as সেইটো কি বুলি ক'ব সেইটো অব্লিক কাটিং the more than one cutting edge are in action in cutting system সেইটো কি বুলি ক'ব অব্লিক কাটিং বুলি ক'ব which can increase with an increase in nose radius of single point cutting tool nose radius to যদি আমি increase কৰোঁ tool life to কি হ'ব আমাৰ increase হ'ব with an increase in nose radius of a single point cutting tool যদি nose radius to আমি increase কৰোঁ তেতিয়াহ'লে tool life to increase কৰিব the flank wear occurs flank wear to কেনেকৈ occur কৰিব flank wear to কেতিয়া occur কৰে flank wear occur on ক'ত occur কৰে সেইটো কৰিছে on the relief face of the tool relief face ত কৰিব যেনেকৈ টুলটো তোমালোকৰ এনেকুৱা হয়তো টুলটো এনেকুৱা হয় নহয় কাটিং টুলটো এনেকুৱা হয় নহয় কাটিং টুলটো এনেকুৱা হয় 3D ত চাব গ'লে এইটো কাটিং টুল তো আমাৰ ৰিলিফ ফেচটো কোনটো থাকে এইটো আমাৰ ৰিলিফ ফেচ থাকে হয় নাই এইটো আমাৰ ৰিলিফ ফেচ থাকে সৰি এইটো নহয় আমাৰ ৰিলিফ ফেচ এইটো হয় তো এইখিনি জেগাত আমাৰ কি হ'ব
এইখিনি জেগাত আমাৰ হেৰি হ'ব কি বুলি কয় ৱেৰ অকাৰ হয় তো অপশ্যন চিটো অপশ্যন এটো কাৰেক্ট নেক্সট হ'ব ইন হোৱাট ৱে ডাজ ইনক্ৰিজ ইন productivity helps in manufacturing better working condition এইটো ইমান ইম্পৰ্টেণ্ট নহয় এইটো বাদ দিয়া নট ইম্পৰ্টেণ্ট ভেহিকল মেনুফেকচাৰিং এছেম্বলি লাইন ইজ অলছ' এইটোতো আমাৰ জানা এইটোতো কি হয় ভেহিকল এইটো ইম্পৰ্টেণ্ট হয় দেই ভেহিকল মেনুফেকচাৰিং এছেম্বলি লাইন ইজ এন এক্সাম্পল অফ কি হ'ব প্ৰডাক্ট লেআউট হয় প্ৰডাক্ট লেআউটৰ এক্সাম্পল হয় নেক্সট 49 নম্বৰ কুৱেশ্যনটো চোৱা 49 নম্বৰটোত কি কৈছে the concept of work study is applicable to এইটো ইম্পৰ্টেণ্ট নহয় এইটো বাদ দিয়া তাৰপিছত which of the following describe the thermic micromotion studyটো যোৱাকালিও বাদ দিছোঁ economic order quantity is the quantity at which the cost carrying is কি হয় economic order quantityটো কি হয় cost carryingটো কি হ'ব equal to cost of ordering option B2 correct economic order quantity is the quantity at which the cost carrying is carrying cost to মানে কি হয় carrying cost to ordering cost ৰ লগত equal হৈ যায় এইটো কথা হৈছে economic order quantity carrying cost to ordering cost ৰ লগত equal হৈ যায় bill cards are used for keeping এইটো ইম্পৰ্টেণ্ট হয় দেই যদিও তোমালোকে নাম শুনা নাই বিল কাৰ্ডৰ কথা এইটো এতিয়া মনত ৰাখি থৈ দিয়া bin cards are used in keeping records of কিহৰ bin cardে কি ৰেকৰ্ড ৰাখে bin cardে ৰেকৰ্ড ৰাখিব মেটেৰিয়েল ষ্ট'ৰেজৰ ওপৰত এইটো যদিও আমি পোৱা নাই ইমান বিটেকত এইটো বস্তু নাপায় তথাপিও এইটো ইম্পৰ্টেণ্ট হয় এইটো মই আহা দেখিছোঁ bin cards are used in keeping record এইটো কি হয় মেটেৰিয়েল ষ্ট'ৰেজ 53 নম্বৰ কুৱেশ্যনটো হ'ল CPM যোনটো আছে CPM মানে ক্ৰিটিকেল পাৰ্থ মেথড হয় দেই ক্ৰিটিকেল পাৰ্থ মেথড কনচিডাৰ্ছ দ্য ট্ৰেড বিটুইন কষ্ট এণ্ড কি হয় কষ্ট আৰু টাইম ক্ৰিটিকেল পাৰ্থ মেথডত আমাৰ কষ্ট আৰু টাইমটোৰ ওপৰত চাই নেক্সট 54 নম্বৰ কুৱেশ্যনটো কি কৈছে দ্য ফাৰ্ষ্ট ল অফ থাৰ্মোডাইনামিক্স ৰেফাৰ্ছ টু দ্য কনজাৰ্ভেশ্যন অফ কি এনাৰ্জি কনজাৰ্ভেশ্যন অফ এনাৰ্জি হ'ব ফাৰ্ষ্ট ল অফ থাৰ্মোডাইনামিক্স নেক্সট কুৱেশ্যনটো চোৱা নেক্সট কুৱেশ্যনটো কি কৈছে ইন এ কাৰ্ণট চাইকেল হিট ৰিজেকশ্যন ইজ এট কাৰ্ণট চাইকেলত হিট ৰিজেকশ্যনটো কি হয় এট কনষ্টেণ্ট টেম্পাৰেচাৰ হিট ৰিজেকশ্যনটো কনষ্টেণ্ট টেম্পাৰেচাৰত হয় নেক্সট কুৱেশ্যন তাৰপিছত হিট ট্ৰেন্সফাৰ টেক্স প্লেচ একৰ্ডিং টু ডেছ ল অফ থাৰ্মোডাইনামিক্স একৰ্ডিং টু ছেকেণ্ড ল অফ থাৰ্মোডাইনামিক্স হিট ট্ৰেন্সফাৰটো ছেকেণ্ড ল অফ থাৰ্মোডাইনামিক্সৰ মতে হয় নেক্সট কুৱেশ্যনটো এন ইনক্ৰিজ ইন কনভেক্টিভ কোফিচিয়েণ্ট অভাৰ এ ফিন যদি কনভেক্টিভ কোফিচিয়েণ্ট এন ইনক্ৰিজ ইন কনভেক্টিভ কোফিচিয়েণ্ট অভাৰ এ ফিন convective coefficient over a fin increases effectiveness they decreases effectiveness যদি আমাৰ কনভেক্টিভ কোফিচিয়েণ্টটো যদি আমি বঢ়াই দিওঁ তেতিয়াহ'লে আমাৰ ইফেক্টিভনেছটো কি হৈ যাব ইফেক্টিভনেছটো আমাৰ কমি যাব কাৰণ আমাৰ ইফেক্টিভনেছৰ ফৰ্মুলাটো হ'ল ইফেক্টিভনেছৰ ফৰ্মুলা কিউ ফিন ডিভাইডেড বাই এইচ এ টি বি মাইনাছ টি ইনফিনিটি টি এ মাইনাছ টি ইনফিনিটি বুজি পাইছা তো এইচ মানে আমি গম পাইছোঁ ইফেক্টিভনেছ ইজ ইনভাৰ্চলি প্ৰপৰ্চনেল টু এইচ চ' ইফেক্টিভনেছ ইজ ইনভাৰ্চলি প্ৰপৰ্চনেল টু এইচ হয় যিহেতু আমাৰ ইফেক্টিভনেছটো কি হৈ যাব কমি যাব যেতিয়া আমি কোফিচিয়েণ্টটো বঢ়াওঁ নেক্সট দ্য ডাইমেনশ্যনেল ফৰ্মুলা অফ থাৰ্মেল কণ্ডাক্টিভিটিৰ ডাইমেনশ্যনেল ফৰ্মুলাটো কি হয় সেইটো আমাৰ কি হয় আমাৰ থাৰ্মেল কণ্ডাক্টিভিটি কিউ ইজ ইকুৱেল মাইনাছ কে এ ডি টি ডিভাইড বাই ডি এক্স হয় নহয় তো ইয়াৰ ডাইমেনশ্যন ইয়াৰ কেৰ ভেলুটো কেটো কি হয় ৱাট পাৰ মিটাৰ স্কুৱেৰ কেলভিন টু দি পাৱাৰ 4 আছিলে হয় নাই কেলভিন টু দি পাৱাৰ 4 তো এইটো আমাৰ মনত ৰাখিবা ৱাট পাৰ মিটাৰ স্কুৱেৰ কেলভিন হয় কেলভিন টু দি পাৱাৰ 4 নহয় ৱাট পাৰ মিটাৰ স্কুৱেৰ কেলভিন তো এইটো যদি হয় তেতিয়াহ'লে
আমাৰ কি হৈ যাব আমাৰ এনচাৰটো এইটো তোমালোকৰ হেৰি হয় এইটো মুখস্থ মাৰি থৈ দিব লাগিব চাগে তোমালোকে 1 মিনিট ৰ'বা মই চাই লৈছোঁ এইটো কি হয় এইটো তোমালোকৰ ইউনিটটো ইয়াতে এনেকুৱা হয় এইটোৰ মইটো যদি ভাঙি দিয়া তেতিয়াহ'লে MLT টু দি পাৱাৰ -3 কেলভিন টু দি পাৱাৰ -1 হ'ব এনেকৈ ধৰিব পাৰা কেলভিন টু দি পাৱাৰ -1 বুজি পাইছা MLT টু দি পাৱাৰ -3 কেলভিন টু দি পাৱাৰ -1 তো আমাৰ কোনটো অপশ্যনৰ লগত মিলিছে MLT টু দি পাৱাৰ 3 কেলভিন টু দি পাৱাৰ -1 এতিয়া ইয়াতে আমাৰ কেলভিনটো যোনটো কেলভিন আছে বাকী MLT টু দি পাৱাৰ -3 কেনেকৈ আহিছে সেইটোতো বুজি পাইছা MLT টু দি পাৱাৰ -3টো কেনেকৈ আহিছে এইটোৰ পৰা আহিছে সেইটোতো তোমালোকে নিজে ওলাই ল'ব পাৰিবা আৰু কেলভিনটো যিহেতু তলত আছে সেইটো ওপৰত গুচি গৈছে হয়নে নহয় এইটো যদি মই ব্ৰেকডাউন কৰি দিওঁ তথাপিও মই ব্ৰেকডাউন কৰি দিছোঁ বাৰু তোমালোকক যদি বিচাৰা ব্ৰেকডাউন কৰি দিলে বেছি ভাল হ'ব ব্ৰেকডাউন কৰি দিলে ভাল হ'ব এইটো হ'ব তোমালোকৰ নিউটন জুল পাৰ ছেকেণ্ড ৱাটটো কি হয় জুল পাৰ ছেকেণ্ড ডিভাইড বাই মিটাৰ স্কুৱেৰ জুল পাৰ ৱাট পাৰ মিটাৰ স্কুৱেৰ নহয় নেকি ৱাট পাৰ মিটাৰ কেলভিন হয় ৱাট পাৰ মিটাৰ কেলভিন চৰি ৱাট পাৰ মিটাৰ স্কুৱেৰ নহয় চৰি এইটো তোমালোকৰ কে ইউনিটটো হ'ব ৱাট পাৰ মিটাৰ কেলভিন হয় তো ৱাটটো আমি লিখিব পাৰোঁ জুল পাৰ ছেকেণ্ড জুলটো কি হয় জুলটো নিউটন মিটাৰটোকে জুল বুলি কয় পাৰ ছেকেণ্ড হয় নহয় আৰু তলত মিটাৰ আছে আৰু তলত কেলভিন আছে এইটো মিটাৰ কেঞ্চেল গুচি গ'ল তো আমাৰ কি থাকি গ'ল নিউটনটো আমাৰ কি বুলি লিখিব পাৰোঁ নিউটনটো আমি লিখিব পাৰোঁ কেজি মিটাৰ পাৰ ছেকেণ্ড স্কুৱেৰ লিখিব পাৰোঁ কেজি মিটাৰ পাৰ ছেকেণ্ড স্কুৱেৰ আৰু ইফালে এটা ছেকেণ্ড থাকি গ'ল আৰু ইফালে কেলভিন থাকি গ'ল তো কি হৈ গ'ল আমাৰ এইটো হৈ গ'ল কেজি মিটাৰ পাৰ ছেকেণ্ড কিউব কেলভিন তো এইটো যদি আমি ব্ৰেক কৰি দিওঁ কি হৈ যাব MLT টু দি পাৱাৰ -3 কেলভিন টু দি পাৱাৰ -1 তো এইটো হৈ গ'ল আমাৰ ডাইমেনশ্যনেল ফৰ্মুলা তো ইয়াতে তোমালোকে কেলভিন দেখা নাই ইয়াতে থিটা দেখিছা তো ইয়াতে আমাৰ যোনটো কেলভিন আছে সেইটোকে আমাৰ থিটা বুলি ধৰিছে তো কেলভিনটো যদি থিটা বুলি ধৰিছে তেনেহ'লে MLT টু দি পাৱাৰ -3 থিটা টু দি পাৱাৰ -1 হ'ব তো আমাৰ কোনটো অপশ্যন মিলিছে এতিয়া আমাৰ মিলিছে আমাৰ কোনটো অপশ্যন নম্বৰ এটো মিলিছে অপশ্যন এটো কাৰেক্ট হয় ঠিক আছে which of the following number represents ratio of kinematic viscosity and kinematic viscosity আৰু মনত ৰাখিবা ৰেচিঅ' অফ কাইনেমেটিক ভিস্কচিটি আৰু থাৰ্মেল ভিস্কচিটিৰ মাজৰ ৰেচিঅ'টো কোনটো নাম্বাৰে বুজাইছে এইটো প্ৰেণ্ডেল নাম্বাৰে বুজাইছে সেইটো জানিব লাগিব হা প্ৰেণ্ডেল নাম্বাৰ তাৰপিছত নেক্সট সুধিছে দ্য ভেলু অফ প্ৰেণ্ডেল নাম্বাৰ ফৰ এয়াৰ ইজ এবাউট এয়াৰৰ কাৰণে আমাৰ প্ৰেণ্ডেল নাম্বাৰৰ ভেলুটো কিমান হয় প্ৰেণ্ডেল নাম্বাৰৰ ভেলুটো এয়াৰৰ কাৰণে কিমান হয় 0.7 হ'ব আৰু মনত ৰাখিবা তো এনচাৰটো 0.7 হয় নেক্সট কুৱেশ্যন নম্বৰ 61টো কি সুধিছে
Question number 61 to thermal boundary layer is a region where thermal boundary layer to কি হয় where এটো হয় অপশন সি to correct হয় where convection and dissipation terms are of the same order and magnitude. Thermal boundary layer কি হৈ যায় convection and dissipation terms to same order of magnitude থাকে heat next হৈছে heat dissipation is negligible এটোতো হ'ব নোৱাৰে inertia and convection terms are of same order inertia এটা কথাই নাই none of these to হ'ব নোৱাৰে তো অপশন সি টো কারেক্ট হ'ব convection and dissipation terms are of the same order of magnitude. Next question number 62 to চোৱা তাৰপিছত the domestic refrigerant has the refrigerating load of order refrigerating load to কিমান থাকে domestic refrigeration এটো less than 0.25 ton হয় বহুত কম থাকে less than 0.25 ton তো আমাৰ আৰু অলপ চাই লওঁ question number 63 to চাই দিওঁ একেবাৰে 63 কি কৈছে the capacity of refrigerating machine is expressed as capacity to আমি কেনেকৈ এক্সপ্ৰেছ কৰোঁ capacity to আমি এক্সপ্ৰেছ কৰোঁ inside volume of cabin নহয় lower temperature নহয় gas gross weight of machine নহয় তো অপশ্যন এইটোৱে কাৰেক্ট হ'ব rate of subtraction of heat from the space কিমান হিট আমাৰ subtract কৰিলে স্পেচৰ পৰা being cooled তো অপশ্যন যিটো কাৰেক্ট কিছুমান বস্তু অপশ্যন এলিমিনেশ্যন মেথড দি কৰিব পাৰি in aircraft refrigeration cycle is used between aircraft refrigeration cycle to কাৰ মাজত ইউজ কৰা হয় used between low weight per ton of refrigeration availability মানে aircraft in aircraft air refrigeration cycle is used because কিহৰ কাৰণে ইউজ কৰা যায় এয়াৰ ৰেফ্ৰিজাৰেশ্যনটো এয়াৰক্ৰাফ্টত হাই ট্ৰান্সফাৰ ৰেট হাই COP এইটোতো নহয় এয়াৰক্ৰাফ্টৰ এয়াৰ যেতিয়া ৰেফ্ৰিজাৰেশ্যন ইউজ কৰিম তাতে হাই COP নাপায় তাৰপিছত এভেইলেবিলিটি অফ কোল্ড এয়াৰ এট হাই এল্টিটিউড এইটো এটা ৰিজন হ'ব পাৰে বাৰু নেক্সট কি হৈছে হাই ট্ৰান্সফাৰ ৰেটৰ কাৰণে ইউজ নকৰোঁ তাৰপিছত ল' ইউনিট ৱেইট পাৰ টন অফ ৰেফ্ৰিজাৰেশ্যন অপশ্যন চি আৰু ডিৰ মাজত এটা কনফিউজন আছে এইটো আছিলে এয়াৰক্ৰাফ্ট ৰেফ্ৰিজাৰেশ্যন চাইকেলটো কি বুলি কয় জানা নাই এনেই এয়াৰক্ৰাফ্ট যোনটো ৰেফ্ৰিজাৰেশ্যন চাইকেল আছে সেইটো কি বুলি কয় জানানে নাই তোমালোকে এইটো কয় বেল কলিমান চাইকেল বুলি কয় বেল কলিমান চাইকেল এইটো বস্তু কিন্তু আমি কেতিয়াও এনে ইন জেনেৰেল নলেজ হিচাপে এইটো ঠিকে আছে কিন্তু এইটো আমি থিয়ৰিত কেতিয়াও পঢ়ি পোৱা নাই কিন্তু যে কোল্ড এয়াৰ এভেইলেবলৰ কাৰণে আমি এল্টিটিউডটো আমি ইউজ কৰোঁ তো অপশ্যন চিটো নহয় চাগে ডিটোৱে হ'ব অপশ্যন ডিটোৱে হ'ব ল' ইউনিট ৱেইট পাৰ টন অফ ৰেফ্ৰিজাৰেশ্যন কাৰণ এইটো হয় ওপৰত আমাৰ এয়াৰটো ঠাণ্ডা থাকে কিন্তু এইটো ৰিজন যে আমি কেতিয়াও পঢ়ি পোৱা নাই অপশ্যন ডিটোৱে হ'ব চাগে নেক্সট ইন ডমেষ্টিক ৰেফ্ৰিজাৰেটৰ টাইপ অফ কম্প্ৰেছৰ ইউজ এইটোতো আমি জানোৱে ডমেষ্টিক ৰেফ্ৰিজাৰেশ্যনত কোনটো ৰেচিপ্ৰকেটিং ইউজ কৰে ডমেষ্টিক যোনবোৰ ৰেফ্ৰিজাৰেটৰ আছে তাতে আমি ৰেচিপ্ৰকেটিং কম্প্ৰেছৰ ইউজ কৰোঁ কুৱেশ্যন নম্বৰ 66 টো চোৱা কমফৰ্ট এয়াৰ কণ্ডিশ্যনিং এণ্ড ইণ্ডাষ্ট্ৰিয়েল ছেল্ফ কণ্ডিশ্যনিং ডিফাৰ্ছ ইন কমফৰ্ট এয়াৰ কণ্ডিশ্যনিং যোনটো আছে আৰু যোনটো ইণ্ডাষ্ট্ৰিয়েল এয়াৰ কণ্ডিশ্যনিং আছে কেনেকৈ ডিফাৰ কৰে ডিফাৰ ইন ৰিলেশ্যনটো কি আমি কেনেকৈ ডিফাৰ কৰোঁ ইনডোৰ ৰিকুৱাৰমেণ্টৰ হিচাপত ডিফাৰ কৰোঁ ইকুইপমেণ্ট ইকুইপমেণ্টটো বেলেগ ইউজ হ'বই এনভাইৰমেণ্টেল কণ্ডিশ্যনটো বেলেগ হ'বই এনভাইৰমেণ্টেল কণ্ডিশ্যনটো ছেইম থাকিব আমি ক'ৰবাত এয়াৰ কণ্ডিশ্যনিং কমফৰ্ট এয়াৰ কণ্ডিশ্যনিং ইউজ কৰোঁ আৰু ক'ৰবাত ইণ্ডাষ্ট্ৰিয়েল ইউজ কৰোঁ সেইটো ইনডোৰ যোনটো দৰকাৰ ইনডোৰ ৰিকুৱাৰমেণ্টৰ ওপৰতহে হ'ব তাৰপিছত দ্য এক্সপানশ্যন প্ৰচেছ অফ ষ্টিম থ্ৰু এ নজল কেন বি এইটো কি লিখিছে এপ্ৰক্সিমেটেড টু এক্সপানশ্যন প্ৰচেছটো আমি কেনেকৈ নজলত এইটো কৰোঁ এইটোতো তোমাৰ can be approximated to throttling process free expansion নহয় polytropic নহয় throttling process of isentropic
আচ্ছা মই তোমালোকক এটা কথা কওঁ, এইটো কি হৈছে কনফিউজনটো। এনেই তোমালোকৰ থ্ৰটলিং প্ৰচেছ হয় হা, কিন্তু সেই থ্ৰটলিং প্ৰচেছটো আমি এপ্ৰক্সিমেট কাৰ লগত এপ্ৰক্সিমেট কৰিব পাৰিম সেই কথাটো কৈছোঁ। মানে কি হয়, মই তোমালোক গ্ৰাফটো ড্ৰ কৰি দিছোঁ। এইটো বস্তু এনেকুৱা থাকিব, তাৰপিছত কেনেকুৱা হ'ব, এইটো ভেপাৰ ডম হা, TS ডায়েগ্ৰামৰ এইটো ভেপাৰ ডম হয়। তাৰপিছত কি হ'ব, আমাৰ ভেপাৰ ডমত এনেকৈ টেম্পাৰেচাৰ আমি কম্প্ৰেছ কৰিলোঁ, এনেকৈ গ'ল। আমাৰ থ্ৰটলিং প্ৰচেছটো এনেকুৱা হ'ব, থ্ৰটলিং প্ৰচেছটো এনেকুৱা হয়। আৰু একচুৱেলি বস্তুটো এইটো এনথেলপিটো কনষ্টেণ্ট থাকে এইখিনি থ্ৰটলিং প্ৰচেছত। এই প্ৰচেছটো য'ত মই ব্লু কালাৰ লাইনটো এতিয়া ড্ৰ কৰিছোঁ, এইটো থ্ৰটলিং প্ৰচেছ। সেই যোনটো প্ৰচেছ হয়, এই প্ৰচেছটোৱে হৈ গ'ল আমাৰ এক্সপানশ্যন প্ৰচেছ। এই প্ৰচেছটো হ'ব এক্সপানশ্যন প্ৰচেছ, এক্সপানশ্যন প্ৰচেছ হয় হা। আমি থ্ৰটলিং প্ৰচেছ ইউজ কৰোঁ, কিন্তু সেইটো বস্তু আমি কাৰ লগত এপ্ৰক্সিমেট কৰিব পাৰিম, মানে এপ্ৰক্সিমেটলি কাৰ লগত চেঞ্জ কৰিব পাৰিম, মানে সেইটো কৈছে। ইন এক্সপানশ্যন প্ৰচেছ অফ ষ্টিম থ্ৰু এ নজল কেন বি এপ্ৰক্সিমেটেড টু, কাৰ লগত এপ্ৰক্সিমেট কৰিব পাৰিম, এপ্ৰক্সিমেট টু ষ্ট্ৰেইট লাইন কৰিব পাৰিম হয় নহয়। যোনটো লাইন বেকা হৈ আছে সেইটো এপ্ৰক্সিমেটটো ষ্ট্ৰেইট লাইন কৰিব পাৰিম, এনেকৈ ষ্ট্ৰেইট লাইন কৰিব পাৰিম কাৰ্ণত বনাব হ'লে। যদি আমি ষ্ট্ৰেইট লাইন বনাওঁ তেনেহ'লে কি হৈ গ'ল, আমাৰ এন্ট্ৰপি কনষ্টেণ্ট হৈ গ'ল না, এন্ট্ৰপিটো কনষ্টেণ্ট হৈ গ'ল। আৰু ৰিভাৰ্চেবল এন্ট্ৰপি কনষ্টেণ্ট মানে কি, ৰিভাৰ্চেবল এডিয়াবেটিক। আৰু ৰিভাৰ্চেবল এডিয়াবেটিক মানে আমাৰ কি হ'ল, আইচেন্ট্ৰপিক। সেইকাৰণে আমি বস্তুটো হয়, একচুৱেলি বস্তুটো হয় থ্ৰটলিং প্ৰচেছ, কিন্তু সেইটো এপ্ৰক্সিমেট কাৰ লগত কৰিম, আইচেন্ট্ৰপিকৰ লগত কৰিম। তো এপ্ৰক্সিমেট ৱৰ্ডটো দি দিয়াৰ কাৰণে আমাৰ আইচেন্ট্ৰপিক হ'ল এনচাৰটো, কিন্তু একচুৱেল কাৰেক্ট এনচাৰটো থ্ৰটলিং হয়, কিন্তু এপ্ৰক্সিমেট দি দিয়াৰ কাৰণে আইচেন্ট্ৰপিক হৈ গ'ল। নেক্সট কুৱেশ্যনটো চোৱা, ৱাটাৰ টিউব বইলাৰ্ছ। এইটো মই তোমালোক কালি কৈছিলোঁ। দুটা ব্ৰইলাৰ আছে, ব্ৰইলাৰ দুটা ধৰণৰ আছে, এটা হ'ল ফায়াৰ টিউব আৰু এটা হ'ল ৱাটাৰ টিউব। আৰু ফায়াৰ টিউব আৰু ৱাটাৰ টিউবৰ বহুতকেইটা টাইপ আছে, ইয়াৰো বহুতকেইটা টাইপ আছে। এইকেইটা তোমালোকে থিয়ৰীৰ পৰা মনত ৰাখিব লাগিব, তাৰে ভিতৰত যিকোনো এটা অপশ্যন কাৰ্ড দি দিব। তো ৱাটাৰ টিউব ব্ৰইলাৰ্ছ আৰ প্ৰিফাৰ্ড ফৰ, কাৰ কাৰণে প্ৰিফাৰ কৰা হয় সেইটো মনত ৰাখিব লাগিব। ৱাটাৰ টিউব ব্ৰইলাৰ্ছ আৰ প্ৰিফাৰ্ড ফৰ হাই প্ৰেছাৰ এণ্ড হাই আউটপুট। ৱাটাৰ টিউব ব্ৰইলাৰটো হাই প্ৰেছাৰ আৰু হাই আউটপুটৰ কাৰণে প্ৰিফাৰ কৰা হয়। ৱাটাৰ টিউব ব্ৰইলাৰ ইজ প্ৰিফাৰ্ড ফৰ হাই প্ৰেছাৰ এণ্ড হাই আউটপুট। অপশ্যন এইটো কাৰেক্ট।